नमस्कार सकलोके पुनर्बार स्वागतम जानाइछो आशा राखिछो सकलोए भाले आछे। आजिर भिडिओटोत आपोनालोकक मइ नेहरू स्टेडियामत थका देशभक्त तरुणराम फुकन स्टेडियामर फाले लइ जाब खुजिछो। ताते आजि एखन खेला अनुष्ठित होब गइ आछे। खेलटोर नाम होइछे उसु। হয়তো আপোনালোকে শুনা নাই উচু কি বা উচু কি সেই খেলটো দেখা নাই। এই ভিডিঅ'ৰ যোগেদি আজি মই আপোনালোকক দেখাব চেষ্টা কৰিম উচু খেলটো হৈ কি আচলতে। মোক ইনভাইট কৰিছে তাতে মেডিকেল টীম হিচাপে। তো বহুত ৰোমাঞ্চকৰ খেল হয়, চাই ভাল লাগে। ভাল লাগে কাৰণে বিগত 2-3 বছৰ ধৰি এই খেলবিধৰ লগত মই জড়িত হৈ আছোঁ। প্ৰথমবাৰ মোৰ চেনেলটো যদি আপুনি চাই আছে তেতিয়াহ'লে চেনেলটো এতিয়াই ছাবস্ক্রাইব কৰি ল'ব, আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আমি ডেষ্টিনেশ্যন পাইছোহি। এতিয়া ষ্টেডিয়ামৰ ভিতৰত সোমাই যাম। এয়া হৈছে দেশভক্ত তৰুণৰাম ফুকন ইনডোৰ ষ্টেডিয়াম, আৰু এইফালে হৈছে আপোনাৰ আমাৰ সকলোৰে মৰমৰ নেহৰু ষ্টেডিয়াম।
Gracias.